সন্মুখত ইংৰাজী নতুন বৰ্ষ, তাতে আকৌ নঙলামুখত অসমবাসীৰ হেঁপাহৰ ভোগালী বিহু। আৰু তাৰ পূৰ্বে ৰাজ্যৰ প্ৰতিগৰাকী কলাকুশলী শিল্পী ব্যস্ত হৈ পৰিছে ৰাজ্যবাসীক এটা নতুন গীত উপহাৰ দিবৰ বাবে। আজিও দেৰগাঁৱৰ পৰা তেনেটা ইতিবাচক মই খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। দেৰগাঁৱত আজি জোনমণি দেৱীৰ সুখন্তি গায়িকা জোনমণি দেৱীৰ সেনাই ধন 2022 গীতৰ আজি শুভ মুক্তি কৰা হৈছে। ইতিমধ্যে অডিঅ' ভিডিঅ' ৰূপত আজি দেৰগাঁও সাহিত্য সভাত এক সুন্দর এটা অনুষ্ঠানত এই সেনাই ধন যি আসলে গীত জোনমণি দেবীয়ে ইতিমধ্যে মুক্তি দিছে আর অসমবাসীলৈ আজি আগবাই দিছে। আমি কথা পাতিম সুখন্তি গায়িকা আমার সাথে আছে, কেনেদরে চিন্তা করে আজি দিনটি আপনি এটা আগবাই দিছে সন্মুখত ইংরাজি নতুন বর্ষ আর ভোগালী বিহু, তার প্রাক মুহূর্তে একটা সুন্দর গীত আপনি আজি উপহার দিছে, অকন কোকসুন। হয়, সকলে ইংরাজি নববর্ষের আগন্তুক সকলে শুভেচ্ছা জ্ঞাপন করছো, লগতে ভোগালী বিহুরও ওলগ জানাইছো। আমি এই গীতটি আজি অল্প দিনের আগরপা গীতটির লগত আমি চৰ্চা কৰি আছিলোঁ। গীতটি কথা গোপাল মহন্তদেৱৰ আৰু সুৰ আৰু সংগীত ব্যৱস্থাপনা কৰিছে মোৰ দাদা অংকুৰভূষণ শৰ্মাই, আৰু গীতটি কৰিঅ'গ্ৰাফ কৰিছে বিতুপন শইকীয়া, আৰু আমি জংকাৰ ষ্টুডিঅ'ত গীতটি বাণীবদ্ধভাৱে আজি ডিজিটেল মাধ্যমত এই গীতটি উপলব্ধ হৈছে। আমি পোনপটীয়াকৈ এই মুহূৰ্তত গায়িকাগৰাকীৰ মুখেৰে এই গীতটো আমি এই মুহূৰ্তত ইছান নিউজৰ দৰ্শকসকলক আমি শুনাব বিচাৰিম, অকণমান গীতটো আমি গুণগুণাই দিওঁ। হয়, সেউজীয়া গছে বনে ওলাল কুঁহি পাত, বিহুতি চৰাই আহি লগাই মিঠা মাত, বিহুতি চৰাই আহি লগাই মিঠা মাত, ঔ সেনাই তৎনায়ে কিয়া গাত, ঔ সেনাই তৎনায়ে কিয়া গাত। নিশ্চিতভাৱে মই ইতিমধ্যে কৈছোঁ যে পদূলিমুখত, অসমীয়াৰ পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, আৰু সেই সময়ছোৱাতেই এটা বিহু বিহু লগা গীত অংকুৰভূষণ শৰ্মাই খুব সুন্দৰকৈ সংগীতেৰে সজাইছে গীতটি, কেনেদৰে পৰিকল্পনা কৰিছে অকণমান কওক। গীতটোতো গীতটোৰ বিষয়ে ভণ্টিয়ে বাৰু ক'লে জন্মনীয়া। এতিয়া আমি মিউজিকটো কৰোঁ বুলি ভাবি আজি 3-4 মাহৰ আগতে আমি প্ৰস্তুত হ'লোঁ, তেনেকৈ আমি সংগীতটো কৰিবলৈ আমি লৈছোঁ। সংগীত সংযোজনৰ লগত মোৰ লগত সহায় কৰিছে বিপ্লৱ গোস্বামী, তেওঁ অডিঅ' ষ্টুডিঅ' আছে, তেওঁ মোক যথেষ্ট সহায় কৰিছে। সেয়া গীতৰ সুৰটো ময়ে কৰিছিলোঁ, আৰু সেই সুৰৰ ওপৰত বেছ কৰি বা কথাখিনিৰ ওপৰত বেছ কৰি মই এতিয়া অকণমান নতুনৰ প্ৰভাৱ যাতে পৰে সংগীতৰ সেইটো অকণমান চিন্তা কৰি যি পাৰোঁ চিন্তা কৰিছোঁ, তেনেকৈ ৰাইজৰ মাজলৈ এৰিছোঁ, ৰাইজৰ মাজত গান গীতটো আগবঢ়াই দিছোঁ। আশা কৰিছোঁ সকলোৱে এতিয়া নতুন শিল্পীসকলেও এই গীতটো ল'ব বুলি মই আশা কৰিছোঁ। নিশ্চিতভাৱে মই প্ৰতিবেদনৰ শেষত পুনৰবাৰ মই দেখুৱাইছোঁ এইসকল কলাকুশলীয়া, দেৰগাঁৱৰ কলাকুশলীয়া আজি এই বিশেষ দিনটোত যি আচলতে জোনমণি দেৱীৰ সেনাই ধন নতুন গীত, নতুন ইংৰাজী নতুন বৰ্ষ আৰু ভোগালী বিহুৰ কথা মই কৈছোঁ, তাৰ প্ৰাক্তনত তেওঁলোকে এই নতুন সেনাই ধন ৰাইজৰ হাতত আজি গতাই দিছে। সকলো শিল্পীবৃন্দই আশা কৰিছে, কলাকুশলীয়ে আশা কৰিছে, আমি আশা কৰিম যে এই নতুন গীতটি প্ৰত্যেকজন অসমবাসীয়ে আঁকোৱালি ল'ব।